নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল, বিকাশ এডুকেশ্যন চেনেলৰ সকলোকে আকৌ পুনৰ স্বাগতম জনাইছোঁ। আজি এইটো ভিডিঅ'ত আলোচনা কৰিম অসম জাতীয় বিদ্যালয় ক্লাছ ছেভেনৰ সমাজ বিজ্ঞানৰ পাঠ নং 12 মানৱ সম্পদ আৰু ইয়াৰ উন্নয়ন, ইয়াৰ আজি প্ৰশ্নোত্তৰখিনি গোটেইখিনি আজি আলোচনা কৰিম। তেনেহ'লে ভিডিঅ'টো স্কিপ নকৰাকৈ এইখনলৈকে চাই থাকক। প্ৰথমে কৈছে যে 1 নম্বৰ প্ৰশ্নটো যে মানৱ সম্পদ মানে কি, ইয়াৰ উত্তৰটো লিখি ল'ব এনেকৈ যে মানৱ সম্পদ হ'ল যিসকল লোকে শাৰীৰিক বা মানসিকভাৱে দেশৰ উৎপাদন কাৰ্যত বৰঙণি যোগাই আছে আৰু যিসকলৰ বৰঙণি যোগাৰ সম্ভাৱনা আছে এইসকলকে দেশখনৰ মানৱ সম্পদ বুলি কোৱা হয়। এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো যে খ নম্বৰটো যে অৰ্থাৎ 2 নম্বৰটো তৃতীয় মহাযুদ্ধৰ সময়ত কোনখন দেশত 2টাকৈ এটম বোমা নিক্ষেপ কৰা হৈছিল, ইয়াত উত্তৰটো লিখিব লাগিব যে জাপানত। তাৰপিছত 3 নম্বৰ প্ৰশ্নটো কৈছে যে অৰ্থাৎ গ নম্বৰটো যে মানৱ সম্পদ উন্নয়নৰ মুখ্য উদ্দেশ্য কি, ইয়াৰ উত্তৰটো লিখিব লাগিব যে মানৱ সম্পদ উন্নয়নৰ মুখ্য উদ্দেশ্য হৈছে সকলো শ্ৰেণীৰ মানুহৰ সৰ্বত্ব প্ৰকাৰে বিকাশ সাধন কৰা, এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো কৈছে যে পিছত 4 নম্বৰটো যে বৃত্তিমূলক শিক্ষা কাক বোলে, ইয়াৰ উত্তৰটো লিখিব লাগিব এনেকৈ যে যি শিক্ষাই ব্যক্তি এগৰাকীক উপাৰ্জনৰ কৰাৰ বাবে বা কোনো এটা বৃত্তি গ্ৰহণ কৰাৰ ক্ষেত্ৰত আত্মনিৰ্ভৰশীল কৰি তলে তেনে শিক্ষাক বৃত্তিমূলক শিক্ষা বোলে, এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰটো যে 5 নম্বৰ প্ৰশ্নটো যে নিবনুৱা বুলিলে কি বুজায়, ইয়াৰ উত্তৰটো লিখিম যে এনেকৈ যে কাম কৰাৰ ইচ্ছা আৰু যোগ্যতা থকা স্বত্বেও দেশৰ প্ৰচলিত হাৰত মজুৰি পোৱা বা উপাৰ্জন কৰিবলৈ অসম ব্যক্তিক নিবনুৱা বোলা হয়, এইখিনি লিখিলে হৈ যাব। তাৰপিছত প্ৰশ্নখিনি কৈছে যে ইয়াৰ পিছৰখিনি যে 2 নম্বৰখিনি তলত দিয়া উক্তিসমূহ শুদ্ধনে অশুদ্ধ লিখা, আমাক শুদ্ধ আৰু অশুদ্ধখিনি লিখিব দিছে। ক নম্বৰ প্ৰশ্নটো কৈছে যে দেশৰ সকলো লোকক মানৱ সম্পদ বোলা হয়। তাৰপিছত খ নম্বৰটো কৈছে যে শাৰীৰিকভাৱে বিকলাংগ লোকসকল মানৱ সম্পদ হ'ব পাৰে। তাৰপিছত ক নম্বৰটো কৈছে যে প্ৰাকৃতিক সম্পদ অবিহনে আৰ্থিক উন্নয়ন সম্ভৱ নহয়। তাৰপিছত খ নম্বৰটো কৈছে যে দেশত জনসংখ্যাৰ পৰিমাণ অধিক হোৱাটো মানৱ সম্পদত চহকী হোৱা বুজায়। তাৰপিছত 1 নম্বৰটো কৈছে যে মানৱ সম্পদ উন্নয়ন আৰু আৰ্থিক উন্নয়ন পাৰস্পৰিক নিৰ্ভৰশীল, ইয়াৰে উত্তৰ কেইটা হ'ব এনেকৈ যে প্ৰথম ক নম্বৰ প্ৰশ্নটোত আমি অশুদ্ধ লিখিম, তাৰপিছত খ নম্বৰটো লিখিম আমি শুদ্ধ, তাৰপিছত ক নম্বৰটো লিখিম অশুদ্ধ, তাৰপিছত খ নম্বৰটোতো লিখিম আমি অশুদ্ধ, তাৰপিছত 1 নম্বৰটো লিখিম যে আমি শুদ্ধ, এনেকৈ লিখিলে হৈ যাব। তাৰপিছত শেষৰ প্ৰশ্নটো কৈছে যে ইয়াৰ পিছৰ 9 নম্বৰ অৰ্থাৎ ইয়াত কিতাপত দি আছে যে 3 নম্বৰ প্ৰশ্নটোত যে মানৱ সম্পদ উন্নয়নৰ যিকোনো 5টা কাৰক লিখা, ইয়াৰ উত্তৰটো লিখি ল'ব এনেকৈ যে মানৱ সম্পদ উন্নয়নৰ যিকোনো 5টা কাৰক হৈছে শিক্ষা, জনস্বাস্থ্য, পুষ্টিকৰ খাদ্য, বৃত্তিমূলক শিক্ষা, পৰিচালন শিক্ষা। প্ৰথমে আমি শিক্ষা লিখিম যে মানৱ সম্পদ উন্নয়নৰ আটাইতকৈ গুৰুত্বপূৰ্ণ কাৰক হৈছে শিক্ষা, শিক্ষাৰ দ্বাৰাহে মানৱ সম্পদ উন্নয়নৰ মান বৃদ্ধি কৰিব পাৰি। তাৰপিছতটো লিখিব লাগিব জনস্বাস্থ্য, এইটো লিখিব লাগিব এনেকৈ যে মানৱ সম্পদ বিকাশৰ আন এটা গুৰুত্বপূৰ্ণ কাৰক হৈছে স্বাস্থ্য, এগৰাকী সুস্থবান ব্যক্তিহে উন্নত মানৱ সম্পদৰূপে পৰিগণিত হ'ব পাৰে। তাৰপিছত লিখিব লাগিব পুষ্টিকৰ খাদ্য, ইয়াত লিখিব লাগিব যে দেশৰ প্ৰতিগৰাকী ব্যক্তিক উপযুক্ত মানৱ সম্পদ হিচাপে গঢ়ি তুলিবলৈ পুষ্টিকৰ খাদ্যৰ অতি আৱশ্যক। তাৰপিছত লিখিম আমি বৃত্তিমূলক শিক্ষা, মানৱ সম্পদ উন্নয়নত বৃত্তিমূলক শিক্ষাৰ ভূমিকা অতি গুৰুত্বপূৰ্ণ, কাৰণ বৃত্তিমূলক শিক্ষাৰ দ্বাৰাহে এজন ব্যক্তিক উপাৰ্জন কৰাৰ বাবে আত্মনিৰ্ভৰশীল কৰিব পাৰে। তাৰপিছত শেষৰটো লিখিম যে পৰিচালন শিক্ষা, এতিয়া লিখিম যে বৃত্তিমূলক শিক্ষাৰ দৰে পৰিচালন শিক্ষায়ো মানৱ সম্পদ উন্নয়নত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে, কাৰণ পৰিচালনা শিক্ষা প্ৰদান কৰি কোনো এজন ব্যক্তিৰ দক্ষতা বহু পৰিমাণে বৃদ্ধি কৰিব পাৰি। এনেকৈ বা এইখিনি লিখিলে হৈ যাব আজিলৈ মানে, আৰু ভিডিঅ'টো যিমান পাৰে আপুনি বন্ধুবৰ্গলৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যাতে সিহঁতৰো অলপ হ'লেও এইটো ভিডিঅ'ৰ দ্বাৰা সহায় হয়। ধন্যবাদ।